রাজীব প্রয়োজন প্রবৃতি বাড়িটা তার মিনিং হচ্ছে যে প্রবৃতি মানে হচ্ছে কি কোনো একটা ঘটনা বা কোনো একটা কোনো একটা পরীক্ষা বা কোনো একটা ঘটনা হওয়ার যেটা সম্ভাবিতা বা সম্ভাবনা তাকে আমি প্রবৃতি ফর এক্সাম্পল যিকোনো এটা ঘটনা হওয়ার সম্ভাবিতা ক'ব গ'লে এতিয়া কোনোবা এটা পইণ্ট টচ কৰিলোঁ বা কোনোবা এটা লুডুগুটি লুডুগুটি আমি মানুহ এটা চলিলোৱাৰ সম্ভাৱনা কি বা তাত টেক ওলোৱাৰ সম্ভাৱনা কি সেইখিনি সেইখিনি আমি যিটো আগৰ পৰা গম নাপাওঁ ঠিক আছে যে আমি ছয় ওলাবনে সাত ওলাবনে দুই ওলাবনে এক ওলাবনে এটা যদি আমি কওঁ যে এটা লুডুগুটি মাজত সাত লোৱাৰ সম্ভাৱনা কিমান এতিয়া হ'ব যে তাৰ সম্ভাৱনা নাই মানে কাৰণ এটা লুডুগুটি সাত লওঁ মানে সাতটো নাথাকে এটা লুডুগুটি কিন্তু যদি আমি কওঁ এটা লুডুগুটি ছয় লোৱাৰ সম্ভাৱনা থাকিব এতিয়া আকৌ ওৱান বাই ছিক্স মানে ছটা সংখ্যা আছে ন ছটা সংখ্যাৰ ভিতৰত যিকোনো এটা ওলাব সেইটো এটা সম্ভাৱনা সম্ভাৱিত প্ৰথম চৰ্টটো হ'ল ই ই ইটো হৈছে আমি যোনটো ইভেণ্ট পাম বা যোনটো আমি ঘটনাৰ কাৰণে লৈছোঁ মোৰ প্ৰেক্ষাংক ফৰ এক্সাম্পল এতিয়া এটা লুডুগুটি মৰা কথা কৈছে ন এতিয়া লুডুগুটিত টোটেল চাইড কেইটা আছে বা কইনটোৰ কইনটোত কইনটোৰ টোটেল চাইড কেইটা আছে এতিয়া যদি আমি কইনটোৰ কাৰণে লওঁ কইনটোৰ কাৰণে ল'ব দুটা আৰু তাৰ আমি যোনটো আমাক লাগে আৰু মানে আমি যোনটো আউটপুট দৰকাৰ হৈছে বা আমি হেডৰ কাৰণে কৰি আছোঁ ন বা হেড পোৱাৰ চান্স বা ফেইল কৰাৰ চান্স সুধিম ন যদি হেডৰ কাৰণে সোধোঁ তেতিয়া হেড তাত কেইটা আছে কইনটো হেডটো তাত অভিয়াছলি এটা আছে ক্লিয়াৰ হ'ব ওৱান একেদৰে যদি যদি আমি এটা লুডুগুটিৰ কাৰণে কৰোঁ এটা লুডুগুটিত চাইড কেইটা আছে ছটা থাকে ন যদি ছটা থাকে তেতিয়া তাৰ মোৰ পৰীক্ষা মানে মোৰ তাৰ পৰীক্ষাৰ সংখ্যা কিমান হ'ব মোৰ পৰীক্ষাৰ সংখ্যা হ'ব ছটা ন ছয় আৰু তাত ছয় লোৱাৰ সম্ভাৱনা যদি সোধে তেতিয়া তাত ছয় কেইটা আছে এটা এটা লুডুগুটিৰ উত্তৰত এটা লুড মানে এটা লুডুগুটিত যিমানখিনি সংখ্যা আছে একৰ পৰা ছয়লৈকে আছে কিন্তু তাত সংখ্যা ছয় কেইবাৰ আছে তাত মানে বুজি পাইছা ন কি কৈছোঁ যে তাত ছয় কেইটা আছে এটা আছে বেছিলে ওৱান বাই ছিক্স এতিয়া আৰু বহুত টিকেট দিছে বহুত চাব আহিব তো নেক্সট আৰু কি দিছে পি ই পি আমাৰ এক নম্বৰটো কি আছিলে ঘটনা সংঘটিত হোৱাৰ পৰীক্ষাৰ সংখ্যা ঘটনা সংঘটিত হোৱা পৰীক্ষাৰ সংখ্যা ফৰ এক্সাম্পল আমি টচ কৰিছিলোঁ ন টচ কৰোঁতে আমাৰ ঘটনাটো সংঘটিত হোৱা পৰীক্ষাৰ সংখ্যা মানে হ'ব আৰু ঘটনা সংঘটিত হোৱা পৰীক্ষাৰ সংখ্যা মানে আমি তাত টচ টেল বা হেড পোৱাৰ সংখ্যা যদি আমি সোধোঁ যে হেড পোৱাৰ সম্ভাৱনা লাগিব তেতিয়া আমি যে টচ কৰিছিলোঁ তেতিয়া টচ কৰোঁতে আমি তাত হেড আৰু টেল পোৱাৰ সম্ভাৱনা নাই মানে হেড আৰু টেল পোৱাৰ সংখ্যা মানে কি সংখ্যা কেইটাকে আছিলে ফৰ এক্সাম্পল হেড আৰু টেল কাৰণটো এটা থাকে আছিলে ন তাৰ সেইটো হৈ গ'ল এক এক আৰু মোৰ পৰীক্ষা সংখ্যা আমি টচ কৰোঁতে তাত ওলোৱা সময় মানে তাত কি কি ওলাব পাৰে হেৰা হোটেল ওলাব পাৰে ন তেনেকৈ থাকিব মোৰ পৰীক্ষা সংখ্যা দুটা একেদৰে ইয়াত কেনেকৈ দিছে কিৰ উপযোগী কিৰ উপযোগী ফলাফলৰ সংখ্যা কি উপযোগী ফলাফলৰ সংখ্যা পৰীক্ষা হয় মোৰ ফলাফল সংখ্যা এতিয়া আমি এতিয়া হেডটেল কৰিম হেডটেল কৰোঁতে তাত হেৰা হোটেল হেৰা হোটেল দুটা ওলাব এতিয়া এইটো ইয়াত এতিয়া নেক্সট চোৱা পি দিয়া আছে এতিয়া পৰীক্ষা মোৰ ফলাফলৰ সংখ্যা পৰীক্ষা মোৰ ফলাফলৰ সংখ্যা মানে এতিয়া আমি টচ কৰিম টচ কৰোঁতে হেৰা হোটেল দুটা ওলাব পাৰে ইৰ উপযোগী ফলাফলৰ সংখ্যা এতিয়া আমি ইৰ উপযোগী ফলাফলৰ সংখ্যা আমি যিটো কুৱেশ্যনত ক'ব যে সম্ভাৱনা লাগিব এতিয়া হেড হেড ওলোৱাৰ টোটেল সংখ্যা কিমান আছিল চ তাৰ আছিলে হেডৰ টেল কিন্তু তাৰ আছিলে কি তাৰ আছিলে কি হেডৰ টেল এতিয়া যদি সোধে হেড যদি এতিয়া সোধে যে হেড ওলোৱাৰ সম্ভাৱনা লাগিব আমি জানো যে মোৰ পৰীক্ষাৰ লব্ধ সংখ্যা কিমান হ'ব যে ওলালে হেড ওলাব পাৰে টেল ওলাব পাৰে সেইটো হ'ব দুটা নেক্সট নেক্সট কাৰণ এটা সুধিছে কি হেড ওলোৱা হেড কেইটা আছে মানে হেড এটা আছে সেইটো হৈ গ'ল ই লেছ দেন থ্ৰী যদি সোধা দেখিব ছিক্সটা আহিলে ই যে তিনিকৈ ডাঙৰ হ'ব লাগিব ই যদি তিনিকৈ ডাঙৰ হয় কেইটা আছে তিনিটা আছে
y yo dije tú si estoy bien tú qué juego y diga y venas tú qué juego que tal y yo también ahí pasó qué juego que tal voy a ir con ser ¿no? y si ya la cuestión segura yo como que son interesantes. Está limpia, la otra escuela, mundo bajo nada nuevo. ¿Te ven? Pues se bajo nada, epa, pues se bajo nada. Y aquí dice next. ¿El champú? Bueno. ¿El champú la dice? Fíjame en qué cogía solo. Y tiene que ya dice. Está limpia la otra escuela. Está muy bien, está coen. Está coen de la otra escuela. Está con la otra escuela aquí, la otra escuela. Está el arte. Ella, está con la otra escuela. Ella todavía tiene la sana, ¿sabes? No solo en el man, ahora nos mundo en el man, y aquí dice, mundo de la, mujer, mujer de la, hay que ver, tú, te ves, ah, te ves, ahí me lo papá, next question, next question, te next question, ¿qué tal, mamá? ¿Qué tal, mamá? Esta no es la que se ve. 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 Esta es la que se ve. Esta es la que se ve. Ah, lo trajo ya. Esta es la que se ve. Esta es la que se ve. ¿Cómo van a acabarse? ¿Cómo te? Voy a tener que hacer para que me caiga en directo. Voy a hacer pinta. ¿Qué es eso? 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 Pintamos. Pintamos lo que es fast. Comida de una sola de la vida. Esta es la bolsa. ¿Qué es eso? Esta es la bolsa. No es la cena, ¿eh? Esta es la bolsa. ¿Qué es eso? Ahora me voy a quitar eso. ¿Qué es eso? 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 ¿Qué es la que te voy a hacer pinta. Al día voy a hacer. Acá. Yo voy a hablar. Voy a hablar. Voy a hablar. Y red. ¿Lo ves igual? Red. Red, ¿qué te haces? Acá. Ahí está. Pinta. ¿O? ¿Qué pasa? So, ¿tiene número? ¿Esto qué hago? ¿Para qué? ¿Y blue gana? ¿Qué hago? ¿Voy a pagar? ¿Qué hago? ¿Qué hago? Y ya empiezo a montar el blue. Yo creo que no me tanto, ¿no? No me estoy tanto. So, sería esta plana fase. ¿Algo que lo cayó? D. Esta vos tú. Dile acá, botón a Hong Kong, probability. ¿Qué es eso? Probability. ¿Vale? Yo. Yo estoy aquí, ¿verdad? No me voy a decir que no lo sé. Déjenlo. Dime la cotona probability. Dime la cotona. Otra con bagón. ¿Qué es eso? Otra con bagón a vos. Es por bajo en nada. Y además mi bolas. Bolas de mi putita. Una cruz. Esta es la costura para. Tinta bolas. Tinta bolas. Tinta bolas. Yo una bolsa. Que bolsa. Que zico. Tinta no. Vitor. Esta bolsa con bagón. ¿Qué es eso? Mane. Zico la cala. ¿Qué es eso? Hazle bien la bolsa. Que bolsa. Que bolsa. Bolsa con bagón. ¿Qué es eso? ¿Qué es eso? ¿Qué es eso? ¿Qué es eso? El botón panilla, ¿sabes? El botón panilla, ¿verdad? Estamos panilla, ¿verdad? ¿Qué tienes de estamos panilla? ¿Qué hago? Que estamos panilla, estamos panilla, ¿verdad? ¿Cómo va a venir? ¿Tan puede ser panilla, ¿verdad? ¿Tan puede estamos panilla, ¿verdad? Pero lo obvio es bueno, ¿cuál es? ¿Mane de tía? El botón panilla, ¿verdad? Estamos panilla, ¿verdad? No lo hago, ¿verdad? Estamos panilla, ¿verdad? 100% fix. ¿Vale? Pero vamos a ver, ¿no me digo? Juan. Dice si yo no lo fíjese. Si yo no lo ¿algo? Por ejemplo. El botón panilla, ¿verdad? El botón panilla, ¿cuál panilla? Tara por como que estamos panilla de la de la para marvel los no nada está tiene marvel no qué te ha dicho pues yo di el botón panilla qué es el botón panilla el panilla qué es marvel no qué es estamos no ya no estamos para un día ya estamos panilla estamos ya panilla qué te ha dicho has tomado algo no ya estamos ya panilla está panilla los no nada qué es el ejemplo que le he dado
hostia, el tiempo lo metí en Dice por ahí. ¿Qué hace, no? Es que tengo que decir, dentro de pi, pi, less than 7. Ya como no eso, ya como no, más 6, a toque juego, dime qué te hace. ¿O te hace? ¿Y qué tiene más? Ya. ¿Y tengo pi? Always, ¿no? ¿O voy? ¿Qué hace? ¿Y tú? ¿Tú joder? ¿Y tú qué te parece? Pero tiene que ver. Esto es lo que y detalle 6. Suez que damos que tasa. Suez que damos que tasa. Nine. Suez que damos que tasa. Yo lo equivo. 6. Yo lo equivo. ¿Me para no? ¿Esto es lo que te equivo? ¿No? Digita que es como el pan. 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 Jika bosku ini zaman ini mana event lawan ni zaman ini waktu nama lawan saya waktu nama ini berat kerana zaman itu mana waktu nama declare kalau kalau ya cinta sana cinta kalau kalau kena cinta kalau kena kami jika beli beli kau le cinta kalau sana cinta kalau kena minta waktu nama extra extra solo kan extra extra tu tipe kerana hotel kau beli hotel hotel itu tu kalau mana beli hotels probability total equals to 4 by 1 division by the probability total mana tu lepas probability total mana check kira berapa probability yellow red kan yang ini total total kita siapa ball kita cinta bilang ia ball cinta kalau kita ni ujian tak halus dia orang orang blue horse mana yang jadi ia halus dia orang orang nila horse orang orang ni ia tiada kita ada berapa sahaja kita cuma one class tiga tiga ¿Qué es eso? ¿Qué es eso? Aku tu dah, aku tu dah. Ini kapan tu je? Saya full. Di mana ini? Jual berapa kan? Kalau pasal ek nombor mana tu tu? Full berapa? Ek nombor mana tu kalau lagi berapa? Two. Berapa sahaja? Two. Aduh, next case ya. Rongas lah, naik. Jadi, ini kemana? Zikita event, zikita ni potong alam, kita potong naik. Kita kisah berapa? Kita berapa? Kita berapa? Masuk compare dulu. Kita tu dia ni. Ihan dua tahun alam. Kita ni kalau ihan dua tahun alam. Ihan dua tahun. Eta itu ber dependent. Kita tu, tu eta itu ber orang niwa ber. Niwa kan apa? Jadi orang tu lah. Kita ni nila tu lama niwa. Kita ni yang jitu, yang jitu ni ekis tu, hotel itu different lah. Different lah. Yang tu berapa ni ya? Itu ya. Ek number berapa? Ek number jantung. Munaan sih, kita munaan. So, kira apa? Sekian mana tu kan kira apa? Jadi kalau, ni kan? Eta munaan boleh ber. Bah, kes kita eta itu ber depend hubungan itu. Jika katana hubungan itu, hira katana eta itu ber depend hubungan. Ini dia sah. Eh, ejam tu juga. Ini sah. Dua tangan berdua jenis apa? Eta berdua. Ini sah. Eta berdua itu berapa part juga? One, two, three, four, five, six. Ini sah. Eta berdua. One, two, three, four, five, six. Ini sah. Six. Ini sah. Side kue dangol. Eta hangga kue katana hubungan itu. Side kue dangol juga sah. Ini dangol kiri lah. Three. Jadi ni event itu juga sah. Side kue dangol juga. Kira. Kira satu orang tu, tiga orang tu berapa? Tiga orang, tiga orang berapa? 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 Sahit kau yang kulu, sahit kau kalau pernah lagi, cinta, bah kawan, sahit, six, berapa?
Side quit, coro blue. Zigate, and the side quit. Side quit, hogan, yes. Egg, do it. Side quit, hogan, side quit, hogan, double sense. And a policy, sari, command, less than it. The different command, the other, four day. And sari, one sari, sari, one day, sari, the table. But the thing is, one over, four years, one over, four years, six. So, no, four years, six. So, the tier, do type P plus PF. The tier one. The tier one. Yak yar complement bolu kora thik ase complement ba poripurok bolu kora ba purok ta sanga sapta nan ase complementary bond au sanga ame ba sanga nije kita ko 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 mo ge sugal le le khelwa next ko le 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 ek ko next let example ya dise ek number dise ami jitu koisha dekha dise je eta le dure jamal okay hatot koi kompor khonal nahi hatot koi kompor nahi hatot koi kompor kyu baki sokar khara bol kome ami jitna to pani no ki dewa jitu sokar nahi hatot ke kom even dikese ek kompor sokar kase ke dhanta sokar kase sokar ya se eta le afro khonal nahi eta afro khonal nahi ke ba khonal nahi ¿Qué es eso? No tanto malo, pero no tanto malo. Tú. Ya, ¿cómo? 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 Example 4.
যে এটা স্কেট কৈছে যে সেটি দুখন কাৰ্ডৰ পৰা তুমি এখন কাৰ্ড আনিব লাগে ঠিক আছে আৰু সেই কাৰ্ডখন এটা টেক্কা হোৱাৰ সম্ভাৱনা কিমান ঠিক আছে এটা টেক্কা হোৱাৰ মানে তাত তোমাক ৰঙৰ কথা কোৱা নাই যে ৰঙা কালাৰৰ টেক্কা কোলা কালাৰৰ টেক্কা বা ডায়মণ্ডৰ টেক্কা বা ৰোহিতনৰ টেক্কা এইবিলাক তোমালোকে এইবোৰ কোৱা নাই ঠিক আছে চ' কি দিছে ফিফটি টুখন কাৰ্ড আছে ন ফিফটি টুখন কাৰ্ডত টেক্কা কিমান আছে এই গোটেই কাপি টেক্কা কিমান আছে ন এটা দুটা তিনিটা চাৰিটা হয় চ' এক নম্বৰ এনচাৰটো কি হ'ব টেক্কা কেইটা আছে চাৰিটা চ' দেখা দেখা গোটেই কাৰ্ড কিমান আছে ফিফটি টু হ'ল সংখ্যা ফ'ৰ তাজপাত টেক্কাৰ সংখ্যা ফ'ৰ মানে এই তাজপাত হ'ল টোটেল টেক্কাৰ সংখ্যা কিমান থাকে চাৰিটা থাকে চ' নেক্সট এটা টেক্কা নোহোৱাৰ সময় ঠিক আছে এতিয়া এইখিনি এটা কনচেপ্ট আছে আমি ইয়াতে পঢ়িছোঁ ন এই এইডোখৰে পঢ়িছোঁ আমি পূৰক কমপ্লিমেণ্টৰ যিটো কৈছিলোঁ সেইটো কি হয় ওৱান মাইনাছ এইটো হৈ গ'ল এ হোৱাৰ সম্ভাৱনা পি এ হোৱাৰ সম্ভাৱনা প্লাছ পি এ নোহোৱাৰ সম্ভাৱনা কি কৈছো লাগিব ওৱান ঠিক আছে এই দুটা এতিয়া মই তোমালোকক মতো দি দিম জাষ্ট তোমাৰ কথা পি এ হোৱাৰ সম্ভাৱনা আৰু এ পি এ নোহোৱাৰ সম্ভাৱনা কি কৈছিল ওৱান টু নেক্সট চাম দিয়া আমি ইয়াত কি পাইছোঁ টেক্কা হোৱাৰ সম্ভাৱনা পাইছোঁ ন পি টেক্কা হোৱাৰ সম্ভাৱনা প্লাছ পি টেক্কা নোহোৱাৰ সম্ভাৱনা কি কৈছিল ঠিক আছে চ' মানে এতিয়া নেক্সট কুৱেশ্যন কি হৈছে এটা টেক্কা নোহোৱাৰ সম্ভাৱনা পি টেক্কা নোহোৱাৰ সম্ভাৱনা কৈছোঁ ওৱান মাইনাছ পি টেক্কা হ'ল ওৱান মাইনাছ ক'লাত ফিফটি টু মাইনাছ চেম্বুল কৈ গৈছোঁ সেইটো কৰিব পাৰিব লাগিব সেইটো মানে বেলেগ একো নাই ফিফটি এনেকৈ নকৰি সেই প্ৰচেছটো এনেকৈ নকৰি ঠিক আছে এতিয়া যদি আমি কওঁ পি নোহোৱাৰ সময় পি নোহোৱাৰ সময় মানে য'ত টেক্কা নাই কি টেক্কা নকৰে যদি টেক্কা চাৰিটা বাদ দিওঁ বাকীখিনি যেতিয়া টেক্কা নাই মানে বেলেগটো লাগিব ন যদি টেক্কা নাই তেতিয়া বেলেগ বাকী চব লাগিব অকল টেক্কা ওলাব নোৱাৰে চ' টেক্কা চাৰিটা বাদ দিয়া টেক্কা চাৰিটা যদি বাদ দিয়ে ফিক্স কেইটা হ'ব ফিফটি অঁ এইটো কাৰ্ড কিমান আছে এইটো এটা এটা পাৰ্চেছ এইটো এটা পাৰ্চেছ তোমাৰ যে ফৰ্মুলা মনত নাই সেইটো কৈ থাকিব পাৰা চ' দুইটা পাৰ্চেছ মই কৈ দিবা যে চোৱা কি কৈছে টেক্কা নহয় সময় মানে তাত টেক্কা থাকিব নোৱাৰিব যদি টেক্কা থাকিব নোৱাৰিব তাত বেলেগ বাকী গোটেইখিনি থাকিব পাৰিব ন অকল টেক্কা চাৰিটাই থাকিব নোৱাৰিব যদি অকল টেক্কা চাৰিটা নাই বাকী গোটেইখিনি আছে তেতিয়া কিমান থাকিব ফিফটি টু ফিফটি টু মাইনাছ ফ'ৰ ফিফটি টু মাইনাছ ফ'ৰ কৰিলে ফৰ্টি এইট ফৰ্টি এইট ঘণ্টা আছে বাকী ফিফটি ফিফটি জাষ্ট ক্লিয়াৰটো কৰিলোঁ যেতিয়া টেক্কা চাৰিটা মানে যিমানখিনি কাৰ্ড আনিম তাৰ পৰা টেক্কা ল'ব নালাগিব হয়নে যদি টেক্কা ল'ব নালাগিব ফিফটি টুখন কাৰ্ডটো আছে কাৰণ তাত টেক্কা ৰোহিত চিৰ চব আছে মানে যদি টেক্কা ল'ব নালাগিব মানে তাৰ পৰা সেই চাৰিখন কাৰ্ড আমি উলিয়াব নোৱাৰিম মানে সেইখন চাৰিখন কাৰ্ডক বাদ কৰি পিনি বাকীখিনি কাৰ্ড ওলাব আৰু বাকীখিনি কাৰ্ড ওলোৱাৰ সম্ভাৱনা নাই বাকীখিনি কাৰ্ড ওলোৱাৰ সম্ভাৱনা হ'ব বাকী কিয় কাৰণ টেক্কাখন নাই মানে টেক্কাখন আমি উলিয়াব নোৱাৰোঁ ঠিক আছে যে টেক্কাখন ওলাব নালাগে বুলি কৈছে বাকী যিমানখিনি কাৰ্ড আছে চব ওলাব পাৰিব চ' ফৰ্টি টু হ'লে ফিফটি টু সেইটো ফৰ্টি টু হ'লে ফিফটি টু এতিয়া এইবিলাক লাগিব আমাক পইচা বাকীকেইটা ফৰ্মুলা হৈ দিম পি এ প্লাছ পি ডেছ পি এ ডেছ পি অ' ফ্ল এই ফৰ্মুলাটো লগাই আপুনি বাকী এইটো কৰি চাবা এইটো কৰি চাবা সেইটো কৰি চাবা এইটো কি এইটো কৰি চাবা পাঁচ নম্বৰ চাবা আৰু যদি কিবা ডাউট থাকে জাষ্ট কমেণ্টত কৰি দিবা কিবা যদি ডাউট থাকে এটা বাকচত এটা বাকচত তিনিটা নীলা ঠিক আছে তিনিটা নীলা দুটা বগা বগাও কোলাত হ'লে কোলাই এটা কলাত আৰু চাৰিটা ৰঙা নাই যদি এটা হ'ব জানিব পাৰি ওখ ব্লক ঠিক এক নম্বৰ কথা ইয়াৰ পৰা তোমাক বল দাদা কৰিলে ঠিক আছে বলটো বগা হোৱাৰ সম্ভাৱনা নাই
এটা বলতে হবে বগা হবে না বগা বগা কি আছে বগা বগা কি আছে আছে রাম রাখা ইয়াত মুট ইয়ার পৰা আমি যেখিনি পাম তার ফলাফলৰ সংখ্যা কিমান আছে তুমি ইয়াতে যে আমি এটাকে বল না আমি গোটেইটা বলো এবাৰ কথা কওঁ এটা হেতু বুজি পাবা চাগে আপোনালোকে মাছতে ইয়াত যেটা আছে বল কিমান দখল লাগিব তুমি কি আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন বাৰ নাই আৰু এইটো হৈছে বগাবলৰ সময় ইয়াত বগাব কি আছে দুটা ইয়াত মানে কি তুমি যিমানটা বল যাবা তার নটাৰ ভিতৰত দুটা বল বগা হোৱাৰ তোমাৰ সম্ভাৱনা ঠিক আছে নটাৰ ভিতৰত তোমাৰ দুটা বল বগা হ'ব পাৰে সেইটো আমাৰ বেগ কমন কথা যে নটাৰ ভিতৰত দুটা বল বগা হ'ব পাৰে মানে সেইটো সম্ভাৱনা নহয় ফিক্স নটাৰ ভিতৰত দুটা তোমাৰ বগাটো হ'ব দিম নহ'ব মিলাৰ সম্ভাৱনা মিলাৰ সম্ভাৱনা নাইণ্টি পাৰ্চেণ্ট নাইণ্টি পাৰ্চেণ্ট নাইন কম থ্ৰী থ্ৰী আপোন নাইন থ্ৰী আপোন নাইন নাইন গ্ৰেড থ্ৰী গ্ৰেডে নাইন এইটো শুনো নম্বৰ থ্ৰী এইটো এনেকৈ নকৰিব পাৰা ইয়াত থৈ দিব পাৰিব এনেকৈ তাত কাম কৰিব বুলি কয় তাত তোমাৰ নাচায় কেনেকৈ কৰিব পাৰা ঠিক আছে এনেকৈ হ'লে যিকোনো এটা ইয়াত থৈ লৈছে কমাই থৈ দিয়ক এনেকৈ নাইন ৰঙা হ'লে ঠিক আছে কিমান আছে কিমান খালি নাই তো এতিয়া আমি চাম আমাৰ এতিয়া যিটো ফৰ্মত পাইছিলোঁ যে আগতে আমি তাত কোনো কোনো পাইছিলোঁ আপুনি এটা বাকচৰ ভিতৰত যদি থাকে এটা এটা চাওঁ তিনিটা বস্তু আছে ইয়াত মানে এটা বাকচৰ ভিতৰত আছে ইয়াতে তিনিটা চ' তিনিটাটো মানে পি বি ইউ প্লাছ পি ৱাই প্লাছ পি ৰে ঠিক আছে আমি চাম তোমাৰ পি বুলি কোৱা হৈছে লোক চুবা নাই প্লাছ পি হোৱাইট চুবা নাই প্লাছ ব্লেক প্লাছ ৰেড চুবা নাই এইট কৰি দিয়া নাইন থ্ৰী টু ফ'ৰ প্লাছ টু নাইন বাই নাইন প্লাছ টু ওৱান হ'ল এটা বাকচৰ ভিতৰৰ পৰা যেতিয়া বা এটা যিকোনো এটা ফিক্স বস্তু ভিতৰত পাই যদি আমি গোটেইকেইটা যেতিয়া প্ৰবিলিটি দিয়া সেই প্ৰবিলিটি যিটো এডিশ্যন হ'ব বা যিকেইটা যোগ কৰি যাম সদায় ওৱান হ'ব সেইটো ভাল লাগে সদায় কিমান হ'ব ওৱান অলৱেজ যাম দেই সদায় একদম সদায় হয় আৰু যদি আমি ইয়াত বেলেগ বলো দি যাওঁ তেনেকৈ আৰু ওলাই দিম ব্লেক ইয়াত তেতিয়া এইটো ওৱান নহয় আকৌ ইয়াত কি হ'ব এই ব্লেক দুটা এটা হ'ব ইয়াত ব্লেক তেতিয়া হ'ব পাম যদি আমি তাতকৈ বেলেগ দি দিলোঁ আকৌ আৰু কিবা এটা বল দিলোঁ আৰু গ্ৰীণ দি দিলোঁ গ্ৰীণ বল দিলোঁ পাঁচটা তেতিয়া ইয়াত আকৌ কি হ'ব প্ৰদ্যুতি গ্ৰীণ তেতিয়াহে বলে আনচাৰটো ওৱান বহুত ভাল হ'ব পালা টু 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 হৰিয়ে দুটা বিভিন্ন মুদ্ৰা একেলগে টচ কৰিলে ধৰা এটা এটকীয়া ৰাউণ্ডত দুটা দিয়া তেওঁ অতি কমেও এটা মুণ্ড কৰাৰ সম্ভৱ হয় কুৱেশ্যন কৰিব লাগে ঠিক আছে দুটা মুণ্ড টচ কৰিলে দুটা মুণ্ড টচ কৰিলে একেলগে কৈছে একেলগে দুটা মুণ্ড টচ কৰিলে একেলগে দুটা মুণ্ড টচ কৰিলে এটা দুটা এটা দুটা মুণ্ড টচ কৰিলে এক নম্বৰটো কি কৰিব অসমত হেড ল'ব পাৰে তেল ল'ব পাৰে নেক্সটত কিবা পাৰে ইয়াতে হেড ল'ব পাৰে এইটো তেল ল'ব পাৰে কেনেকুৱা হেড জানে তেল ল'ব ইয়াত এটা তেল হেড ল'ব পাৰে ইয়াত কিবা বেলেগ কিবা পাৰে এইটো এইকেইটা আমি এবাৰ এবাৰ আমি ক্ৰছ সাজি কেইটা এবাৰ ক্ৰছ কৰিলে এইটো কৰোঁ দুবাৰ ক্ৰছ কৰিলে কৰোঁ এইকেইটাকে যি অকল এইকেইটা হেড ল'ব পাৰোঁ ঠিক আছে হয় হেডটা ল'ব নহয় তেল হেড বাট এইকেইটা ল'ব ঠিক আছে চ' এই তুমি চোৱা এই ঘটনা কেইটা এইটো ইয়াৰ ঘটনা কেইটা হ'ব যদি আমি এটা কইনক টেষ্ট কৰোঁ এটা এটা টেষ্ট কৰিলে ঘটনা কেইটা কেইটা হ'ব পাৰে দুটা দুটা ইয়াত দুটা সিহঁত দুটা ইনটো কৰিলোঁ কিমান হ'ব ফ'ৰ হ'লোঁ আমি ফ'ৰ টাইমছৰ আমি কিন্তু ঘটনা আদি পাম দুটা কইনক যদি দুটা লুটো গুটি লওঁ ইহঁতক যদি কৰোঁ তেতিয়া কিবা সেইখিনি টোটেল আমি থাৰ্টি ছিক্সটা ফলাফল পাম ঠিক আছে থাৰ্টি ছিক্সটা যেতিয়া ফলাফল পাম তাতে চেম্পল স্পেচ বুলি দিব এইটো কি হ'ব থাৰ্টি ছিক্সটা পাম এতিয়া আমি লুটো কিবা খেলৰ কাৰণে কইনা পামগৈ তাত কি কৰিম মই তেওঁ অতি কমেও এটা লোকৰ একেবাৰে মিনিমাম এটা হেড কৰাৰ সময় লাগিব এতিয়া মিনিমাম নাচোৱা
মিনিমাম এটা হেড আছে মানে এটা হেড মিনিমাম এটা মানে এটা যেটো অক আছে আমি লিখি দিছি তারপরে ডিসপ্লে মিনিমাম এটা এটা হলে এটা হতো না ওটা ধরে নেওয়া আছে এটা দুটা তিনটা চারটা হ্যাঁ চারটা হবে না তোর ফ্রাইড এটা মিনিমাম এটা হেড এটা হেড এটা মিনিমাম এটা হেড মানে এটলিস্ট এটা হেড থাকবে লাগবে এটলিস্ট এটা থাকবে কি আছে হেড আছে হেড আছে এর দুইটা হেড আছে মানে ইয়াত যদি তেলে ওলাই এবাৰ তেল লগাম সেইটো লগাই তেল লগাই বুজিবা এইখন চাইছে তুমি বুজিবা এইখন চাই লগা আৰু ইয়াতকৈ বেলেগ কোনো নহয় ইয়াতকৈ বেলেগ আৰু চেম্পুল ইয়াতকৈ বেলেগ আৰু ঘটনা তুমি ইয়াত বেলেগ ক'তো নোপোৱা ঠিক আছে এক্সট্ৰা তুমি এটা কুৱেশ্যন দিছে যে হেড নোহোৱা সম্ভাৱনা নাই হেড নোহোৱা যদি সম্ভাৱনা থাকে হেড হোৱাৰ সম্ভাৱনা প্লাছ হেড নোহোৱাৰ সম্ভাৱনা কি কৈছো মই নাই তো হেড নোহোৱা সম্ভাৱনা মাইনাছ এইচ আমি মেম্বাৰ এইচ মানে হেড হোৱা সম্ভাৱনা কিমান থাকিব এইচ মেম্বাৰ আছিল ঠিক আছে ওৱান এফ ওৱান মাইনাছ থ্ৰী এফ ঠিক আছে কিমান মাইনাছ থ্ৰী কেন ওৱান বাই এইটো হ'ব হেড নোহোৱাৰ সম্ভাৱনা ঠিক আছে এইটো তুমি চিম্পল ৱেট কৰিলে এটাও হেড নোহোৱাৰ সম্ভাৱনা কেইটা আছে আচ্ছা এক দুই তিনি চাৰি এটাও হেড নোহোৱাৰ সম্ভাৱনা কিমান হেড এটা হ'ব নহয় কাৰণ এটা হেড ইয়াত দুটাই হেড আছে তেল তেল এটা আছে য'ত এটাও হেড নাই এইটো চেম্পল স্পেচ আছে বা এইটো ঘটনা আছে য'ত এটাও হেড নাই নেক্সট হেড তেল হেড তেল হ'লে কি হ'ব ইয়াত এটা হেড আছে ইউ হ'ব নোৱাৰে ইয়াত তেল হেড আছে ইয়াতো এটা হেড আছে চ' ইউ হ'ব নোৱাৰে চ' তেল কমবে মানে অকল এটা হেড আছে এইটো চ' এনেকৈ কৰিব হ'ল নাই তো যদি ইয়াৰ পৰা বেলেগ কিবা এক্সাম্পল আকৌ বুজাই দিব লাগে এক্সট্ৰাকে তো জাষ্ট কমেণ্ট কৰিবা যে এক্সাম্পল কিমান দিব লাগে প্ৰবেবিলিটি এক্সাম্পল টুৱেলভ থাৰ্টিন চিন কৰিব লাগে জাষ্ট কৰিব এতিয়া ইয়াৰ এটা চিম্পল চিম্পল এটা একদম স্পীডত কৰিম এক নম্বৰ এক্সাৰচাইজ প্ৰথমতে যিখিনি পঢ়াই আছিলোঁ তাৰ ফাৰ্ষ্ট কুৱেশ্যন এটা ঘটনা ইৰ সম্ভাৱিতা প্লাছ ই নোহোৱাৰ সম্ভাৱিতা সদায় ওৱান আপুনি কৈছে ইজ হোৱাৰ সম্ভাৱনা প্লাছ ইজ নোহোৱাৰ সম্ভাৱনা সদায় ওৱান ঠিক আছে কেতিয়াও নঘটা ঘটনাৰ সম্ভাৱনা ফৰ এক্সাম্পল মই যিটো কৈছিলোঁ ৰঙা কলম থকা এটা যদি এইটো বাদ দিয়া এটা বটলত পানী ভৰাই থোৱা আছে তাৰ পৰা এটা মাৰ্বল লোৱাৰ সম্ভাৱনা কিবা আছে জানো সদায় জিৰ' সদায় জিৰ' এনেকুৱা এটা এনেকুৱা ঘটনা অকল অনিশ্চিত ইংৰাজী কিবাটো কিন্তু অনিশ্চিত মানে ফিক্স নহয় সেইটো মানে ফল্চ হয় ডেট ফল্চ সেইটো হোৱা কিবা চান্সেই নাই ঠিক আছে এতিয়া কি নম্বৰ নিশ্চিতভাৱে ঘটা ঘটনা হ'ব এটা পানী বটলত এটা পানী বটলৰ পৰা যেতিয়া আমি উলিয়াম অভিয়াছলি পানী ওলাব সেইটো বাদ কৰিব এটা কি ক'ম যদি এটা মনত গোটেইকেইটা নীলা ৰঙৰ বল ভৰাই থাকে ঠিক আছে নীলা ৰঙৰ গোটেইকেইটা বল ভৰাই থাকে আৰু তাৰপৰা এটা নীলা ৰঙৰ বল ওলোৱাৰ সম্ভাৱনা ইমান অভিয়াছলি ওৱান মানে নীলা ৰঙৰ পাঁচটা ভৰাই থাকিব এতিয়া আমি যদি পাঁচটা ৰঙৰ কৰোঁ যে এটা তাৰপৰা এটা নীলা ৰং ওলোৱাৰ সম্ভাৱনা কিমান নীলা ৰঙৰ বল ওলোৱাৰ সম্ভাৱনা কিমান নীলা ৰঙৰ বল ওলাবলৈ হ'লে তেতিয়া কি কৰিব লাগিব ফাইভ ওপৰত কিমান আছে নীলা ৰঙৰ বল কেইটা আছে পাঁচটা পাঁচ কি কৈছিলে ওৱান সেইটো হ'ল কি ফিক্সড সত্য পুথ এটা পৰীক্ষাৰ কোনো প্ৰথম ঘটনা সমস্যা নহয় এটা পৰীক্ষাৰ সকলো প্ৰাথমিক ঘটনা সমাজৰ সমস্যা হ'লে ওৱান যিহেতু পঢ়াইছিলোঁ সেইবাবে যিখিনি কৈ আছিলোঁ পঢ়াবলৈ নাই কৈ আছিলোঁ কৈ আছোঁ তেওঁলোকে ঠিক পালে সেইটো যে যিমানকেইটা আছিলে আমি যিমানখিনি গোটেই সেইটো যিমানখিনি আমি পাম মানে যিমানখিনি ৰিজাল্ট পাম তাৰ যিমানটো প্ৰব তাৰ যিমানবিলাক প্ৰবিলিটি আছে গোটেইখিনি প্ৰবিলিটি এড কৰিলে সদায় ওৱান হয় হ'ল হ'ল এটা ঘটনা সময় জিৰ'তকৈ ডাঙৰ সেইটোকে আৰু ক'ব নালাগে বিকজ অলৰেডি মই এইটো দেখাইছিলোঁ সদায় জিৰ'তকৈ ডাঙৰ বা জিৰ' সমান সদায় জিৰ'তকৈ ডাঙৰ বা জিৰ' সমান একতকৈ সৰু বা একক সমান আৰু একতকৈ সৰু বা একক সমান ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যন বুলি হ'ব নিজে পাৰিবা ঠিক আছে দুই নম্বৰ
solo con una pregunta vamos a hacer una pregunta. Ya sabes, vamos a escribir. Vale, vamos a poner el inicio de la función de los tramos, salvo. ¿Qué tiene el nombre? ¿Qué tiene el nombre? El nombre de la es con Gabriel. Tal, con el nombre de la Gabriel con Instagram, como para la, no hubo para. Ya sabes, esto no. Pero, vamos a hacer que no hay. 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 Por ejemplo, que también lo dugutir, lo dugutir, gutte, gita, jonca, ulor, combate, aquí. Por ejemplo, el 1 by 6. 2 by 6. 1 by 6. Solo 1 by 6. ¿Vale? So, next. ¿Cómo es que? No, al falso hombre venga, one by two. ¿Qué ganas que hay? Esto está already fixed. ¿Ya? True hombre venga, one by two. ¿Aló? Falso hombre venga, one by two. ¿Soy genio? ¿Cómo lo haces? ¿Diga? ¿Has sabido cómo es que lo digo? ¿Inicia primero? ¿Sabes? ¿Esta? ¿Esto es el nuevo raro? ¿Salió hombre venga? ¿Qué tú fix? ¿Cuál raro? No es salió. ¿Vale? ¿Está diferente? ¿Cuál duda es? ¿Qué haces? ¿Qué ganas que hay? ¿Cómo lo haces? So next three, ya fue difícil, ¿eh? ¿Cuándo fútbol que vea fútbol o para cricket o para fast junto con el betting? Mira, cricket o sea, fast betting golbo, ¿no? Para fútbol junto fast ball, fast junto golbo. ¿Qué tú ganas mejor? ¿Esta? Bihudo, ¿qué es? Bihudo por ejemplo, ¿no? Hal, ¿sí tú? Demes no juega, ¿no? Demes no era coin a mi cricket osco, ¿vale? ¿Este qué? ¿Caron? ¿Ek no me caron? ¿Es que he homogéneo evento golbo? ¿Caron? ¿Tar? ¿Head out el lugar? ¿Cómo va a ganar? ¿Duitar? ¿Ike? ¿One? ¿Algo de fixe? ¿Hoy? ¿He head lava no hay pelada? ¿Tar? ¿Cómo va a ganar? Half, half. ¿So duitar? ¿Vale? ¿Ike era eso? A mí esto hago otra predicción que no lo sé, tal head level tel lo. ¿Te quedas? ¿Sabes qué gana mi equipo? ¿Qué tengo que hacer? ¿Está? ¿Bijo de mucha? ¿Qué os juego? ¿Te quedas? ¿Qué me sé? ¿Tolor? ¿Cuánto? ¿Esta cosa nada? ¿Cómo va a ir a una? ¿Esta cosa? ¿Qué te? ¿Día hace? ¿Qué día hace? ¿Tú qué chile? ¿B día hace? Menos 1.5. ¿C día hace? 15%. ¿O 7 día hace? ¿Qué? 0.7. Nada más curioso, todos los números de la evento de la result de la sobre probabilidad de la segunda etapa. Ana, si no me recuerdo nada, probabilidad. Esta más curioso es de la probabilidad de la cuntita probabilidad de la cuntita. Hay probabilidad de la olimpia que me dice. Zero que joder, la mujer de la zero con la mujer. Probabilidad. Esto forma la verdad, nadie que te quede un día para ahí. Falso. ¿Tú ves que es el canal? 0.662. Ya el mayor bilongo de nuevo, ya el mayor de la gente. Si yo quiero que la haga, 0.66 es porque es bueno. ¿Suelto? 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 Next, menos 2. Menos 2 para ya pit bilongo de nuevo. Cuando yo quiero que la haga, ¿qué es lo que quiero hacer? Yo quiero que la haga. ¿Suelto? Menos 2 para que yo quiero. Yo quiero que la haga, ¿suelto? Next, 15%. 15% de nuevo. 15%. ¿Vale? Y que eso también. ¿Cuál es el problema? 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 ¿Cuál es el problema?
এটা মনত নিমু হোৱাৰ দৰে অকল কফি আছে তাৰ পৰা এটা কেন্দ্ৰিত নাও দে এটা কফি লোৱা সেই কফিটোৰ সমাধান কৰা সেই কফিটো যে ওলাব ওলোৱাটো নিমু হোৱাৰ দৰে সমাধান কৰা অভিয়াছলি যে গোটেইকেইটা নিমু হোৱাৰ আছে তেন্তে সমাধান কেন মানাব সেইকেইটা কৰি দিবা বাকী সেইটো কৰিলে একদম চিম্পল হয় যদি নোৱাৰা কমেণ্ট ছেকশ্যন কৰিবা এতিয়া এটা কৰি দিওঁ কাৰ্ডৰ এটা কৰিলোঁ ফটোটো কৰিলোঁ কাৰ্ডৰ কৰিছোঁ তোলা কাৰ্ড থাকে চুইজানে এটা ৰঙা ৰঙৰ ৰজা এটা ৰঙা ৰঙৰ ৰজা কাৰণে ৰঙা ৰঙৰ ৰঙা ৰঙৰ ৰজা কেইটা আছিলে এটা দুটা এটা মুখ কাৰ্ড মানে এইকেইটা মুখ কাৰ্ড এটা এটা ফেচ থাকে মুখ কাৰ্ড লাইক কিহৰ কিবা এটা ফেচ থাকিব একাৰ কিবা থাকিব নহয় মানে মেইন কাৰ্ড ঠিক আছে চোৱা টোটেল কেইটা আছে মেইন কাৰ্ড এক দুই তিনি চাৰি চাৰিটা চাৰি ষোল্ল কাৰ্ড আছে দুটা ঠিক আছে দুটা কৰি দিওঁ ছিক্সটিন বাই ফিফটি টু এটা ৰঙা ৰঙৰ মুখ কাৰ্ড ৰঙা কালাৰ থাকে চাৰিটা লোহিতনৰ গোলাম লোহিত মানে হাৰ্ট লোহিত হাৰ্ট নাই লোহিত মানে ডায়মণ্ড ডায়মণ্ডৰ গোলাম ডায়মণ্ডৰ গোলাম কেইটা আছে কেৱল এটা আছে ডায়মণ্ডৰ গোলাম ডায়মণ্ডৰ গোলাম এটা থাকিব এটা থাকিব দিছিলে লোহিত নহয় হৰ্টন হৰ্টন মানে হাৰ্ট আৰু গোলাম হাৰ্ট আৰু গোলাম যিয়ে নহওক গোলাম যিকোনো এটা স্পেচিফিক হেৰি মানে হাৰ্ট লোহিত নহওক ডায়মণ্ড হওক ক্লাব হওক স্পেড হওক যিকোনো মানে কিং সদায় চবৰ কাৰণে অকল এটা থাকিব চবৰ কাৰণে এটা থাকিব ঠিক আছে কিং কুইন গোলাম হওক টেকা হওক চবৰ কাৰণে কি এটা থাকিব চব হৰ্টনৰ কাৰণে গোলাম থাকিব ওৱান বাই এটা স্কাপন স্কাপন এইটো কেইটা আছে স্কাপন কেইটা আছে থাৰ্টিনটা আছে চ' এটা স্কাপনৰ সমান কিমান ফিফটি টু বাই থাৰ্টিন বাই ফিফটি টু ৰোহিতনৰ ৰাণীৰ পৰা সম্ভাৰ জনী ৰোহিতনৰ ৰাণী ৰোহিতনে ডায়মণ্ড ডায়মণ্ডৰ কুইন কেইজনী আছে এজনী থাকিব তো নহ'লে ফিফটি টু হৈ গ'ল এইখিনি কৰি ল'বা সেই কৰিলোঁ অল কুৱেশ্যন তুমি চব কৰিবা কিবা যদি বুজি পোৱা নাই কিবা যদি ইয়াত কুৱেশ্যন ডাউট থাকে ফাৰ্ষ্ট কমেণ্ট ছেকশ্যন কৰিবা যিকোনো কুৱেশ্যন আৰু মেইন বস্তুটো হৈছে এইখিনি তোমালোকৰ এইখিনি মই তোমালোকৰ জাষ্ট মই হিচাপত জাষ্ট পি ডি এফত দি দিম এইটো চাই ল'বা চাই ল'বা আৰু এইটো দি দিম পি ডি এফত ঠিক আছে চাই ল'বা চ' দিলে ইমানখিনি থাকক বাই বাই।